Good morning everyone. Swagatam janai chai another video lor moi bhagya se akha koru hokolu bhale ase amaru hokolu re bhale. Etia bajise rati kwar. Sota hat aru mor gapa dhoi azori sa khabole ase. Ehon duta uthise. Aru ye lobak kot bapak lokot uthile. Lahon. Good morning. Good morning. Aru এখন বাকৰ লগত গৈ আকো 10 15 মিনিট মান আকো বহি লাগে বাহিৰত আছে তেতিয়া আকো ওলাই আহিছে তা বিহুৰ পিঠা তেনেকৈ পুৰাণ হল ঘৰত কিন্তু ঘৰৰ পৰা আমাৰ দিলেহি ববাই বিহুৰ দিনাই বিহুৰ দিনা নহয় বিহু বিছনা কাম কাটি একটাই থাকিলে তাকে দিয়া চা খাব লাগিব তেতিয়া হলে মই আ গ্লাছ চাছ কৰাই লওঁ তাৰপিছত আকো আপোনাক লগ পাই আছো ৰাতিপুৱাৰ হাজত আছিলে কচুৰ পিটিকা বৰালি মাছৰ হৈতে আৰু আপোনালোকলৈ ৰেচিপিটো শেয়ার কৰিলোঁ যদি খোৱা নাই এনেদৰে খাই চাব পাৰে আৰু পিটিকাখনৰ বাবে প্ৰথমতে লৈছো কচু ডাল কচু এখিনিটা উতলাই যিখিনি পানী আছে ইয়াৰ সেখিনি কাঢ়ি লম আৰু অকণমান দেৰি প্ৰায় 5 6 মিনিট মান উতলোৱাৰ পিছতে এখিনি দেখিছে পানীখিনি ওলাই গ'ল এতিয়া এখিনি পেলাই লম আৰু এখিনি পানী পেলোৱাৰ পিছত একেটা কেৰাহিতে মই সেখিনি কচু দি লৈছো আৰু গেছ অন কৰিলো এতিয়া ইয়াৰ ওপৰত দিম নিমখ আৰু হালধি হানি থোৱা বৰালি মাছখিনি মাছখিনি নিমখ আৰু হালধি হানি আপোনালোকে আধা ঘণ্টামান আগতে থৈ দিব মই তেনেকৈ কৰিছিলো তেনেকৈ কৰিলে অলপ হোৱাটো বেছি ভাল লাগে আৰু এতিয়া ইয়াতে দিম আদা আৰু নহৰু পেষ্ট আপোনালোকে মাছ বা পিটিকা অনুযায়ী দিব আৰু দিম মসুৰ দালিখিনিও মই 10 মিনিটমান আগতে তিয়াই ৰাখিছিলো এতিয়া আপোনালোকে ইয়াতে জলকীয়াটো কেঁচা জলকীয়া পেষ্টটো আপোনালোকে আগতীয়াকৈ দিব পাৰে মই ল'ৰাটোৰ কাৰণে দিয়া নাই আৰু দিছোঁ গৰম পানী সকলোখিনি ডুব যোৱাকৈ যিখিনি মাছ আছে সেইখিনিও ডুব যোৱাকৈ দিম আৰু দি দিছোঁ নিমখ সোৱাদ অনুযায়ী এতিয়া কেৰাহীটো কভাৰ কৰি ৰাখিম আৰু গেছ মিডিয়াম ফ্লেমত ৰাখিম এতিয়া এইখিনি প্ৰায় 20 মিনিটমানৰ পাছত প্ৰায় সিজিছে মাছখিনিও ভালদৰে কালার আহিলে আৰু হল এতিয়া অকণমান দেৰি ইলুটি হিলুটি কৰি ইয়াতে দিম জালুকৰ গুৰি আৰু জালুকৰ গুৰি আপোনালোকৰ নিজৰ সোৱাদ অনুযায়ী দিব আচলতে জালুকে পুৰিলেহে অকণমান ভাল লাগে গতিকে মই ইয়াত সৰহকৈ ল'ম জালুকৰ লগতে যাব কচুৱে নখোজাবৰ বাবে টেঙা আৰু আপোনালোকৰ যদি কচুৱে বৰকৈ নখোজাই তেতিয়াহ'লে টেঙা নিদিলেও হ'ব নিজৰ কথা আৰু টেঙা অকণমান চেপি দিলোঁ এতিয়া এইখিনি অকণমান লৰাই আকৌ ঢাকন দি ৰাখিম প্ৰায় 5-6 মিনিটৰ বাবে এতিয়া জলকীয়া দিম জলকীয়া তিনিটা এনেদৰে পিচি লৈছিলোঁ আপোনালোকে একেবাৰে প্ৰথমতে দিব পাৰে জলকীয়াটো কিন্তু মই ল'ৰাটোৰ বাবে দিব নোৱাৰিলোঁ একেবাৰে শেষত দিছোঁ আৰু মান ধনিয়া কেইডালমান এতিয়া এইখিনি অকণমান ইলুটি হিলুটি কৰিম আৰু পানীখিনি দেখিছে একেবাৰে শুকাই গ'ল আৰু পিটিকাৰ শ্বেপ লৈ ল'লে এতিয়া হৈ গ'ল ৰেডি আপোনালোকে যদি এনেকৈ ট্ৰাই কৰা নাই তেতিয়াহ'লে ট্ৰাই কৰি চাব পাৰে নিশ্চয় ভাল পাব আৰু চাহৰ লগত আছে পিঠাৰ শ্বেপ চাব দেই শ্বেপটো চাওক ইয়াতে গম পাব আৰু শ্বেপ মানে এনেকুৱা হ'ল পিঠাটো তিয়াইছিলোঁ যেতিয়া গুড়ি পিঠাগুড়িখিনি তাৰপিছত সেইখিনিত মানে পানীটো লাহে লাহে দিব লাগিছিলে মই একেবাৰতে ফিল্টাৰৰ পৰা খুলি দি আছিলোঁ তাৰপিছত বহুত হৈ গ'ল আৰু পিঠা নাছিলেও ওপৰত দি দিবলৈ কোমল হৈ গ'ল শ্বেপটো কিন্তু বেয়া হ'ল খাবলৈ কোনো খাবলৈ বাৰু এনেকুৱা যিটো ব্লেক ৰাইচৰ পিঠা তেল পিঠাই কিন্তু ব্লেক ৰাইচৰ খাবলৈ বহুতে ভাল আপোনালোকেও খোৱা নাই যদি খাই চাব বহুত বঢ়িয়া হৈছে তেতিয়াহ'লে চাহকণ খাই লওঁ তাৰপিছত কাম এটা আছে আপোনালোককো দেখাম তেতিয়া চাহকণ খাই লওঁ কিয় ক'ত পালা তুমি মাটিত পালা মাটিত পালো চা কোনে দিলে
মই দিলো এডাল বন হে বন মই দিলো হানি লগা দিও নি কোন লগাব ইচা কোন লগা এ রাখনা লগা না ফট এনো কোন নহয় কোন তুমি লগা দে হাই এভরিওয়ান ই কবনা করবা পড়া এডাল উই এডাল বাপাকে দিলে নাকি গরু আনিবলৈ কৈছে লগত আৰু ৰুই দিবলৈ কৈছে আৰু কি গম নাপাওঁ বন হ'ব পাৰে আৰু এতিয়া চাহ খাই হ'ল আৰু এইটো দেখিছে এইটো গজালি ওলাই থকা দেখিছে হয়তো আৰু আচলতে কালি মানে খুলিব লাগিছিলে গজালিখিনি বহুত ডাঙৰে হৈ গ'ল ধনিয়া গুটি হয় আৰু যেতিয়া গুটি আনিছিলোঁ তেতিয়া তাতে শিকাই পঠিয়াছিলে এনেকৈ থ'বলৈ আৰু কেনেকৈ থৈছিলোঁ আজি চাৰিদিনমান হ'ল দেই আৰু কেনেকৈ থৈছিলোঁ সেইটো চাই লওক তাৰপিছত আকৌ এইখিনি দেখাম ধনিয়া গুটিখিনি প্ৰথমতেই এনেদৰে কাপোৰ এখন লৈ কটন কাপোৰ ল'ব কটন কাপোৰখনত গুটিকেইটা মাজতে দি ল'ব তাৰপিছত ৰুমাল যেনেদৰে জপা হয় তেনেদৰে গুটিকেইটাৰ ওপৰত জাপিব যাতে গুটিকেইটা ওলাই আহিব নোৱাৰে আৰু এতিয়া ৰুটি বেলাৰ দৰে এনেকুৱা ঘূৰণীয়া কিবা এটা লৈ ল'ব চুঙাও লৈ ল'ব পাৰে আৰু ৰুটি বেলাৰ দৰে তেনেকৈ একেবাৰে লাইটলি কৰিব একেবাৰে হেঁচি নিদিব যাতে যিটো গুটি থাকে ধনিয়াৰ সেইটো দুফাল দুফাল হৈ যায় সকলোবিলাক নহ'লেও হ'ব দেখিছে প্ৰায়ে হৈ গ'ল এতিয়া সেই গুটিখিনি মই কেঁচুসাৰ লৈছোঁ আৰু কেঁচুসাৰ লৈ যিখিনি গুটি আছিলে সেইখিনি মই ইয়াতে মিক্স কৰি ল'ম এতিয়া ইয়াৰ ওপৰত অকণমান স্প্ৰে কৰি দিছোঁ পানী অকণমানহে কৰিব বেছি কৰিব নালাগে যাতে টোপোলিয়াব পৰা যায় এতিয়া বেলেগ এখন কটন কাপোৰ লৈ দুটা ভাগত লৈছোঁ মই একেখনতে নাই কৰা আৰু এনেদৰে সৰু সৰু দুটা টোপোলা হৈ গ'ল এতিয়া সেই টোপোলা দুটাৰ ওপৰতো অলপ পানী স্প্ৰে কৰি দিছোঁ এতিয়া টোপোলা দুটা এখন ডাঙৰ কাপোৰেৰে বান্ধি ল'ম আৰু সেই কাপোৰখনৰ ওপৰতো পানী স্প্ৰে কৰি দিম আৰু সেই টোপোলাটো এনেকুৱা ঠাইত থ'ব যাতে ৰ'দ ডাইৰেক্ট নপৰে আন্ধাৰ জেগাত থ'লেও একো নাই তেনেকুৱা ঠাইত থ'ব দেখিলে হয়তো তেনেকৈ থৈছিলোঁ আৰু থ'বলৈ কৈছিলে তেনেকৈ আৰু পানীত ডুবাই থ'বলৈও কৈছিলে পানীত ডুবাই নথ'লোঁ আৰু এনেকৈ কৰিলেও হয় বুলি কৈছিলে গতিকে এনেকৈ কৰিলোঁ কিন্তু ৰিজাল্ট বহুত ভালেই পাইছোঁ এতিয়া খুলিবহে পাৰোঁনে ন থাকে সন্দেহ হৈছে কাৰণ কালিয়ে খুলিব লাগিছিলে তিনিদিনত খুলিবলৈ কৈছিলে আজি চাৰিদিন হ'ল আৰু এতিয়া খোলোঁ তেতিয়াহ'লে কেঁচুসাৰখিনি মই কিনি অনা আছিলে আৰু 15 টকাকৈ লৈছিলে 2 কেজি আনিছিলোঁ 30 টকা আপোনালোকেও কিনি ল'ব পাৰে আৰু দেখিছে কিমান ধুনীয়া গজালি ওলাইছে এতিয়া এইখিনি সিঁচি দিওঁ আৰু সিঁচিবলৈ মই এটা কাৰ্টন লৈছোঁ এইটো মাটিখিনি মই আগতে ঠিক কৰি থৈছিলোঁ এটা ছাইডত পালেং গুটি কেইটামান এনেই ওপৰতে সিঁচি থৈছিলোঁ তলতো সিঁচিব পাৰোঁ বাৰীত আৰু মোৰ এনেই ভাল লাগে এনেকুৱা সৰু সৰুবিলাক কাম কৰি গতিকে এইবাবে এইফালে কেইটামান পালেং গুটিও সিঁচি থৈছিলোঁ যিকেইটা গজালি ওলাইছে আৰু এক ছাইডে এইফালে ধনিয়া আৰু গোটেইকেইটা কিজান এইডোখৰ ঠাইত নহ'ব গতিকে বেলেগ ঠাইতো দিব লাগিব আৰু ওপৰত সিঁচি পেলাই আকৌ মাটি অলপ ওপৰত দি দিম তাৰপিছত পানী স্প্ৰে কৰি দিম পানী বহুত দিব নালাগে মাত্ৰ অলপ পানীটো ভালেই হ'ব বহুত নালাগে তলেদি বৈ যোৱাকৈ অকণমান ওপৰত স্প্ৰে কৰি দিলেই হ'ব হাই এভৰিৱান আমাৰ ভাত পানী খাই আজৰি আৰু ভিডিঅ'টো অথনি তাৰপিছৰ পৰা কৰিবলৈ নহ'ল কৰিলোঁ তাৰপিছত ভাল লাগিছিলে বিহু আকৌ কাতি বিহু তুমি যে হেপী কাতি বিহু কৈছিলা কাতি বিহুত জ্বলাই আকৌ বহাগৰ বিহু যেন আছে মোবাইলটো নামিলো দে বাৰু সেইটো কাৰণে নাচিব
কাতি বিহুত চাকি জ্বলাই হ আকো আৰু পূজা আপোনালোকৰ প্ৰস্তুতি কেনেকুৱা চলিছে জনাব মই বস্তু কেইটামান পূজাৰ বাবে অৰ্ডাৰ কৰি থৈছিলোঁ কিন্তু অহাটোহে পলম হ'ব নেকি তাৰমানে বহুত দূৰতে আছে এতিয়াও যিখিনি ডিটেইলছ চাব পাৰি প্ৰডাক্টটোৰ গতিকে নহ'ব আপোনালোকলৈ আনবক্সিং ভিডিঅ' আনিম বাৰু আৰু এইটো ভিডিঅ' এইখিনিতে সামৰণি মাৰিছোঁ যদি ভাল পালে লাইক কৰি দিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু নতুন এটা ভিডিঅ'ৰ সৈতে সোনকালে লগ পাম আৰু এটা কথা পূজাত আপাহলৈ ওলাই যাবনে নাই জনাব কমেণ্টত মানে পূজা চাবলৈ যাবা পূজা চাবলৈ ব্লু কালার কি গাই লাগবে আৰু সকলোকে দুৰ্গা পূজাৰ আগতীয়াকৈ শুভেচ্ছা চাইছিলো আৰু তেতিয়াহ'লে ভিডিঅ'টো এইখিনি সামৰিছো বাই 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 গুড নাইট গুড নাইট